Akakani Guahati, War Antolik Battery Poriso Morami Kashape. Etia Pradhan Battery Homohol, Durhatar Nimatikatar Homipot Hongkotito, now Durkotna Bromhaputta Dubzua, Hatahigoraki Lukok, Eporjonta, Gibonte Uttar, Uttarapizan of Behato. Now Durkotana Homporkot, Sarjomin Buzdra Uddese Mukamoti Doctor Himonto Bissahorma, Kotonas Tolila Rauna. Rajyor Janajati Lokhokolor Somossahomu Mimangsha Korar Babe Tinijoniya Sodossor Cabinet Committee Gathonor Bishoye Mukhyamantri Ghoshona Rajyot Covid Poristhiti Kromat Unnota Dainik Sankramonor Har 0.65% Loi Hras Aru T20 Bishwakap Cricketor Babe 15 Joniya Bharatiya Dolto Ghoshona Sarkari Sita Pradan Kendra Somuhot 18 Bosor Urdhor Boyosor Sokolu Lokor Babe Binamuliyakoi COVID-19 Protikhedok Pradan Obhijan Obyahoto Thokar Poriprekkhitot Ami Srota Sokolok Protikhedok Grohon Koribole Ahban Janaisu Srota Sokolok Sokolu Niti Niyom Palon Korar Logote Sabodhanota Somuh Mani Choliboleo Ami Onurodh Janaisu Mask Poridhan Korok Dugoj Durotto Bortai Rakhok Hat Aru Mukhor Poriskar Porichhonnotat Gurutto Diyok Aru Protikhedok Grohon Korok COVID Sankrantiyo Jikono Toitho Aru Paramorshor Babe Apnaloke Rashtriya Helpline Number Huino ekek, duitini no hatat huino sarisoi ottova, ehuino hat pass aru, rajik helpline number, ehuino sarit fun koriba paribo. Etiahuno bitongaturi. Bromhaputra Bukut Majuli Komolabari Praz Attrakora Hon Ferry or Jur Hator Nimatikator Praz Attrakora Hon Naor Mazat Kunda Logar Follot Hongotito Durkotonat Hatakigoraki Lukok Gibonte Uttar Koribule Hoikom Hose E Durkotana Flot Dugoraki Luk Eporjanta Hondanin Hoyase Anhate Porimita Das Namor Egorake Juboti Kali Mit to Hose Durkotana Homporkot অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ নিয়ন্ত্ৰণ কক্ষয় প্ৰকাশ কৰা মতে ঘটনাটোত এই পৰ্যন্ত দুগৰাকী লোক সন্ধানহীন হৈ আছে সন্ধানহীন লোকসকলৰ উদ্ধাৰ অভিযান এতিয়াও অব্যাহত আছে বুলি জানিব পৰা গৈছে ঘটনা সম্পৰ্কত সৰজমিন বুজৰ উদ্দেশ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা আজি ঘটনাস্থলীলৈ ৰাওনা হৈছে ইতিমধ্যে কালিয়ে ক্ৰীড়া মন্ত্ৰী তথা জোৰহাটৰ অভিভাৱক মন্ত্ৰী বিমল বৰা পৰিবহন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু ৰাজ্যমন্ত্ৰী যোগেন মোহন ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ অভিযানৰ তদাৰক কৰে দুৰ্ঘটনাত সন্ধানহীন ব্যক্তি নাম ঠিকনা আৰু যোগাযোগ নম্বৰ প্ৰেৰণ কৰিবলৈ জিলা প্ৰশাসনে এটা হুলকবিহীন নম্বৰ মুকলি কৰিছে 1077 হুলকবিহীন নম্বৰ আৰু 763596152 নম্বৰলৈ ফোন কৰিব পাৰিব ইপিনে দুৰ্ঘটনাৰ কবলত পৰা সকলৰ উদ্ধাৰৰ বাবে যোৰহাট প্ৰশাসনৰ সহায় কৰিবলৈ বুকাখাত মহকুমাৰ পৰা এটা NDRFৰ দল কালি নিশাই যোৰহাটত উপস্থিত হয় আনহাতে গোলাঘাট জিলা প্ৰশাসনেও দুৰ্যোগ প্ৰহমন বাহিনীৰ এটা দল ঘটনাস্থলীলৈ প্ৰেৰণ কৰিছে Mazulir Komolabari aru Jorhatar Nimatikhatar majot chalachal kora naw aru ferry majot songhotito hokaboh durghotona aru uddhar obhijan somporke Pradhanmantri Narendra Modi telephone joge Mukhyamantri Dr. Himanta Biswa Sarmar pra hobishesh buj loy Pradhanmantri Shri Modi ei durghotonat gobhir huk prokash korar logote uddhar obhijanor khetrot kendra sarkarar torofor pra proyojonio hokolu sahay sahajogita agbohar aashwas prodan kore ইয়াৰ পূৰ্বে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহেও মুখ্যমন্ত্ৰী ডক্টৰ হৰমক টেলিফোন কৰি নাও দুৰ্ঘটনাৰ বুজ লয় তথা উদ্ধাৰ অভিযানৰ ক্ষেত্ৰত পূৰ্ণ সহযোগিতাৰ আশ্বাস দিয়ে উদ্ধাৰ অভিযানত NDRFৰ ওপৰি প্ৰয়োজন হলে সেনা বাহিনীক নিয়োগ কৰাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীয়ে মুখ্যমন্ত্ৰীক কয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি 13 সংখ্যক ব্ৰিক্স সন্মিলনত সভাপতিত্ব কৰিব ভাৰ্চুৱেল মাধ্যমেৰে অনুষ্ঠিত হ'বলগীয়া এই সন্মিলনখনত ভাৰতৰ ওপৰি ব্ৰাজিল ৰাছিয়া চীন আৰু দক্ষিণ আফ্ৰিকাৰ অংশ গ্ৰহণ কৰিব উল্লেখযোগ্য যে চলিত বৰ্ষৰ ব্ৰিক্স সন্মিলনত ভাৰতে সভাপতিত্ব কৰিছে এই সন্মিলনৰ মুখ্য বিষয় হৈছে ধাৰাবাহিকতা শক্তিশালীকৰণ আৰু সৰ্বসন্মতিৰ বাবে ব্ৰিক্স দেশসমূহৰ মাজত সহযোগিতা ভাৰতে এই সন্মিলনত সভাপতিত্বৰ বাবে বহুপক্ষীয় ব্যৱস্থা সংস্কাৰ সন্ত্ৰাসবাদৰ মুখামুখি বহনক্ষম লক্ষ্যপ্ৰাপ্তিৰ বাবে ডিজিটেল আৰু প্ৰযুক্তিগত সঁজুলিৰ ব্যৱহাৰ আৰু মানুহৰ মাজত আদান-প্ৰদান বৃদ্ধি কৰাকে ধৰি চাৰিখন প্ৰাথমিক ক্ষেত্ৰ নিৰ্ধাৰণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্ত্ৰাসবাদমুক্ত আৰু সমৃদ্ধিময় উত্তৰ-পূৰ্বাঞ্চলৰ সপোন বাস্তৱায়িত কৰাৰ অৰ্থে কেন্দ্ৰীয় চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে হে অনুসৰি নগা শান্তি চুক্তিক গতি প্ৰদান কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ তত্ত্বাৱধানত নগালেণ্ডৰ উগ্ৰপন্থী NSCNৰ কে নিকি গোটৰ সৈতে কালি যুদ্ধবিৰতিৰ চুক্তি সম্পাদিত হয় উল্লেখযোগ্য যে এই যুদ্ধবিৰতিৰ কাল এবছৰীয়া হ'ব আৰু কালিৰ পৰা এই চুক্তি কাৰ্যকৰী হৈছে চুক্তি সম্পাদনৰ সময়ত উগ্ৰপন্থী গোটটোৰ 200 গৰাকীতকৈও অধিক সদস্যই এই শান্তি প্ৰক্ৰিয়াত সহযোগ কৰে
আনহাতে শান্তি প্ৰক্ৰিয়াৰ অংশ হিচাপে উগ্ৰপন্থী গোটটোৱে মুঠ 83 বিধ অস্ত্ৰ শস্ত্ৰ জমা দিয়ে ইতিমধ্যে ভাৰত চৰকাৰে এনএছচিএন ইছাক মুইভা গোটৰ সৈতে কৰ্ম ব্যৱস্থা চুক্তিত স্বাক্ষৰ কৰাৰ লগতে এনএছচিএন এনকে এনএছচিএন আৰ আৰু এনএছচিএন খাংগু গোটৰ সৈতে যুদ্ধবিৰতিৰ চুক্তি সম্পাদন কৰিছে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ভাৰত চৰকাৰে 2019 চনত ত্ৰিপুৰাৰ উগ্ৰপন্থী এন এল এফ টি গোটৰ 88 সদস্যৰ সৈতে চুক্তি সম্পাদন কৰিছিল 2020 চনৰ জানুৱাৰী মাহত এন ডি এফ পিৰ সকলো গোটৰ সৈতে বড়ো চুক্তি সম্পাদন কৰাৰ বিপৰীতে কাৰ্বি আংলঙৰ বিভিন্ন উগ্ৰপন্থী গোটৰ সৈতেও চুক্তি সম্পাদিত কৰে ৰাজ্যৰ জনজাতীয় লোকসকলৰ বিভিন্ন সমস্যা সম্পৰ্কে আলোচনা কৰাৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি জনজাতি সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ সৈতে গুৱাহাটীৰ কইনাধৰাৰ এক নম্বৰ ৰাজ্যিক অতিথিশালাত এখন বৈঠকত মিলিত হয় বৈঠকত অংশগ্ৰহণ কৰি জনজাতি সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ প্ৰতিনিধিসকলে ট্ৰাইবেল বেল্ট আৰু ব্লক বনবাসীসকলৰ ভূমিৰ অধিকাৰ বেকলগ পদ পূৰণ জনজাতি স্বায়ত্তশাসিত পৰিষদসমূহলৈ সাংবিধানিক স্বীকৃতি প্ৰদানকে ধৰি মুখ্যমন্ত্ৰীক দহদফীয়া দাবী সম্বলিত এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে সমন্বয়ৰক্ষী সমিতিৰ দাবীসমূহ বিশ্লেষণ কৰি মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে জনজাতীয় লোকসকলৰ বিভিন্ন সমস্যাসমূহ মীমাংসা কৰাৰ বাবে ৰাজ্য চৰকাৰে এখন তিনিজনীয়া সদস্যৰ কেবিনেট কমিটি গঠন কৰিব এই কমিটীয়ে জনজাতি সংগঠনসমূহৰ সৈতে নিয়মীয়াকৈ আলোচনাত মিলিত হৈ সমস্যাসমূহ সমাধানৰ বাবে পদক্ষেপ ল'ব অহা ছমাহৰ পাছত সমন্বয়ৰক্ষী সমিতিৰ সৈতে পৰৱৰ্তী বৈঠকত মিলিত হৈ মুখ্যমন্ত্ৰীয়ে এই পদক্ষেপসমূহৰ অগ্ৰগতিৰ বুজ ল'ব ৰাজ্যখনৰ মুঠ 24টা জনজাতীয় ছাত্ৰ আৰু সামাজিক সংগঠনে এই বৈঠকত অংশ লয় বৈঠকত শিক্ষামন্ত্ৰী তথা ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণীৰ কল্যাণ বিভাগৰ মন্ত্ৰী ডাঃ ৰনুজ পেগু গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগৰ মন্ত্ৰী অশোক সিংঘল বিটিচিৰ মুৰববী প্ৰমোদ বড়োৰ লগতে ৰাজ্য চৰকাৰৰ কেইবাগৰাকী উচ্চপদস্থ বিষয়া উপস্থিত আছিল শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব ৰাজ্যত কোভিডৰ দৈনিক সংক্ৰমণৰ হাৰ কালি 0.65% হৈছেগৈ ৰাজ্যখনত কালি 65,256 নমুনা পৰীক্ষাৰ অন্তত 427 জনৰ দেহত এই ভাইৰাছৰ সংক্ৰমণ ধৰা পৰে ইয়াৰ ভিতৰত 101 জন কামৰূপ মহানগৰ জিলাৰ লোক কালি তথ্যৰ ফলত ৰাজ্যখনত আৰোগ্যৰ হাৰ 97.97% বৃদ্ধি পাইছে ইপিনে 4 জন লোকে কালি এই ৰোগত আক্ৰান্ত হৈ প্ৰাণ হেৰুৱাইছে ইফালে কালি নিশা পৰ্যন্ত ৰাজ্যখনত মুঠ 1,92,44,986 জন ব্যক্তিক কোভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে ইয়াৰ ভিতৰত 1,57,45,819 গৰাকী ব্যক্তিক প্ৰথম পালি আৰু 35,1,167 গৰাকী ব্যক্তিক দ্বিতীয় পালিৰ প্ৰতিষেধক প্ৰদান কৰা হয় দেশত ৰাষ্ট্ৰজোৰা কোভিড প্ৰতিষেধক প্ৰদান অভিযানৰ অধীনত বৰ্তমানলৈ 71,52,54,113 পালিৰ প্ৰতিষেধক প্ৰদান কৰা হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি ইয়াৰ ভিতৰত 54,58,00,000ৰো অধিক লোকক প্ৰথম পালি আৰু 16,94,00,000 লোকক দ্বিতীয় পালি প্ৰদান কৰা হৈছে আনহাতে শেহতীয়া 24 ঘণ্টাত 73,00,000 অধিক পালি প্ৰতিষেধক দিয়া হয় কেন্দ্ৰীয় চৰকাৰে নেচনেল ডিফেন্স একাডেমী চমুকৈ এন ডি এত মহিলাৰ প্ৰৱেশৰ বাবে সিদ্ধান্ত লোৱা হৈছে বুলি উচ্চতম ন্যায়ালয়ক অৱগত কৰিছে চৰকাৰে কৈছে যে এই সিদ্ধান্ত সশস্ত্ৰ বাহিনীৰ সৈতে হোৱা আলোচনাৰ অন্তত গ্ৰহণ কৰা হৈছে অতিৰিক্ত চলিচিটৰ জেনেৰেল ঐশ্বৰ্য ভাটিয়ে শীৰ্ষ আদালতত এই সিদ্ধান্তৰ বিষয়ে জনায় আকাশবাণীৰ বাতৰি বিভাগে আৰম্ভ কৰা কৰোণা জাগৰুকতা শৃংখলে আজি 500 সংখ্যক খণ্ড সম্পূৰ্ণ কৰিব কৰোণা ভাইৰাছৰ সংক্ৰমণ আৰম্ভ হোৱাৰে পৰা প্ৰতিষেধক প্ৰদান অভিযান চলি থকালৈকে আকাশবাণীয়ে বিভিন্ন অনুষ্ঠান আৰু বাতৰিৰ মাধ্যমেৰে শ্ৰোতাসকলৰ মাজত সজাগতা সৃষ্টি কৰি আহিছে শ্ৰোতাসকলৰ মনৰ পৰা কৰোণা ভাইৰাছ সন্দৰ্ভত থকা সন্দেহ তথা শংকা দূৰ কৰিবলৈ 2020 চনৰ 18 মাৰ্চত আকাশবাণীয়ে এই শৃংখলা আৰম্ভ কৰিছিল এই অনুষ্ঠানটোৰ জৰিয়তে জনতা সান্ধ্যায়ন লকডাউন তথা আনলকৰ বিভিন্ন পৰ্যায় সন্দৰ্ভত শ্ৰোতাসকলৰ মাজত সজাগতা সৃষ্টি কৰিবলৈ প্ৰচেষ্টা কৰা হৈছে তদুপৰি বিশ্বৰ সৰ্ববৃহৎ প্ৰতিষেধক প্ৰদান অভিযান সন্দৰ্ভতো শ্ৰোতাসকলক সজাগ কৰি তোলা হৈছে এই অনুষ্ঠানৰ সৈতে দেশৰ বৃহৎ সংখ্যক শ্ৰোতা জড়িত হৈছে আৰু তেওঁলোকে কোভিড আৰু প্ৰতিষেধক প্ৰদানৰ সৈতে জড়িত বিভিন্ন প্ৰশ্ন উত্থাপন কৰে দিল্লী মুম্বাই কলকাতা ভূপাল জয়পুৰ গুৱাহাটী আৰু পৰ্ট ব্লেয়াৰৰ লগতে দেশৰ আন আন অঞ্চলৰ স্বাস্থ্য বিশেষজ্ঞসকলে এই অনুষ্ঠানত অংশগ্ৰহণ কৰি শ্ৰোতাসকলৰ প্ৰশ্নসমূহৰ উত্তৰ দিয়ে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে আজাদী কা অমৃত মহোৎসৱ উপলক্ষে আয়োজন কৰা বছৰজোৰা কুইজ প্ৰতিযোগিতাৰ কালিৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দি বিজয়ী হৈছে যোৰহাটৰ পৃথ্বীৰাজ পুৰকাষ্ঠ
কালিৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে মহাত্মা গান্ধীৰ অধ্যক্ষতাত হোৱা ভাৰতীয় জাতীয় কংগ্ৰেছৰ একমাত্ৰ অধিৱেশনখন 1924 চনত বেলগাঁৱত অনুষ্ঠিত হৈছিল। উল্লেখযোগ্য যে প্ৰতি বুধবাৰে 6:45 আঞ্চলিক বাতৰিত শ্ৰোতাসকলক এটাকৈ প্ৰশ্ন সোধা হ'ব। শ্ৰোতাসকলে সেইদিনাই নিশা 8 বজাৰ পূৰ্বে এছ এম এছ বা হোৱাটছএপ যোগে 9716680969 নম্বৰলৈ উত্তৰ পঠিয়াব পাৰিব। ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই আগন্তুক দিনত দলৰ সাংগঠনিক ভেটি অধিক সুদৃঢ় কৰিবলৈ কালি বিজেপি অসম প্ৰদেশৰ ৰাজ্যিক মৰ্চাসমূহৰ তত্বাৱধায়কৰ লগতে জিলা প্ৰভাৰী আৰু সহপ্ৰভাৰীৰ তালিকা ঘোষণা কৰে। ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ৰ প্ৰেছ বিবৃতিযোগে জনাইছে যে ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক দীপ্লুৰঞ্জন শৰ্মাক যুৱ মৰ্চাৰ প্ৰভাৰী, পুলক গোহাঁইক মহিলা মৰ্চাৰ প্ৰভাৰী আৰু পল্লৱ লোচন দাসক চাহ জনগোষ্ঠী মৰ্চাৰ প্ৰভাৰী হিচাপে নিযুক্তি দিয়া হৈছে। আনহাতে উপসভাপতিসকল অশোক ভট্টৰায়ক কিষাণ মৰ্চাৰ প্ৰভাৰী, জয়ন্ত কুমাৰ দাসক অনুসূচিত জাতি মৰ্চাৰ প্ৰভাৰী, নৱ কুমাৰ দলেক অনুসূচিত জাতি মৰ্চা, অজয় কোঁৱৰক অন্যান্য পিছপৰা শ্ৰেণী মৰ্চাৰ আৰু বিজুলী কলিতা মেধিক সংখ্যালঘু মৰ্চাৰ প্ৰভাৰী হিচাপে নিযুক্তি দিয়া হৈছে। গোৱালপাৰা জিলাৰ মৰনৈত বনৰীয়া হাতীৰ আক্ৰমণত এজন লোকৰ মৃত্যু হৈছে। যোৱা নিশা প্ৰায় 10 বজাত সংঘটিত এই ঘটনাত নিহত লোকজনক যোগেন দাস বুলি চিনাক্ত কৰা হৈছে। নিহত দাস স্থানীয় এখন ব্যক্তিগত ফাৰ্ম হাউচৰ কৰ্মচাৰী আছিল। কেন্দ্ৰীয় অৰ্থনৈতিক পৰিক্ৰমা বিভাগৰ কেবিনেট কমিটীয়ে 2022-23 বৰ্ষৰ ৰবি শস্যৰ ন্যূনতম সমৰ্থন মূল্য বৃদ্ধিত অনুমোদন জনাইছে। সেই অনুসৰি দাইলজাতীয় শস্য, ৰেপচিড আৰু সৰিয়হৰ ন্যূনতম সমৰ্থন মূল্য প্ৰতি কুইণ্টলত 400 টকালৈ, বুটজাতীয় শস্যৰ প্ৰতি কুইণ্টলত 130 টকা আৰু সূৰ্যমুখী ফুলৰ প্ৰতি কুইণ্টলত 114 টকা বৃদ্ধি কৰিছে। আনহাতে ঘেঁহুৰ ক্ষেত্ৰত ন্যূনতম সমৰ্থন মূল্য 40 টকা আৰু বাৰ্লিৰ ক্ষেত্ৰত 35 টকা বৃদ্ধি কৰিছে। টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেটৰ বাবে 15জনীয়া ভাৰতীয় দলটো ঘোষণা কৰা হৈছে। টি টুৱেণ্টি বিশ্বকাপ এইবাৰ সংযুক্ত আৰব এমিৰেটছৰ ওমানত এই বছৰৰ 17 অক্টোবৰৰ পৰা 14 নৱেম্বৰলৈ অনুষ্ঠিত হ'ব। মুম্বাইত বাছনি কমিটীৰ বৈঠকত ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ পৰিষদৰ অবৈতনিক সচিব জয় শ্বাহ আৰু মুখ্য বাছনিকৰ্তা চেতন শৰ্মাই ভাৰতীয় দলটো ঘোষণা কৰে। বিৰাট কোহলীৰ নেতৃত্বত ভাৰতীয় দলটোত এইবাৰ কেইবাগৰাকী নতুন সদস্যৰ অন্তৰ্ভুক্তি হৈছে। দলটোত 3গৰাকী দ্ৰুতবেগী বলাৰ ভুৱনেশ্বৰ কুমাৰ, যশপ্ৰীত বুমৰাহ, মহম্মদ শামীৰ লগতে আন 5গৰাকী বলাৰ ৰবিচন্দ্ৰন অশ্বিন, অক্ষৰ পেটেল, ৰবীন্দ্ৰ জাদেজা, ৰাহুল শ্বাহৰ আৰু বৰুণ চক্ৰৱৰ্তী অন্তৰ্ভুক্ত কৰা হৈছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন জিন্তিৰাণী ডেকাৰ পৰা। কালি ব্ৰহ্মপুত্ৰৰ বুকুত সংঘটিত শোকাবহ নাও দুৰ্ঘটনাৰ বাতৰিটো আটাইবোৰ কাকতে প্ৰথম পৃষ্ঠাত ঠাই দিছে। নিয়মীয়া বাৰ্তা কাকতত মহাবাহুৰ বুকুত মৃত্যুৰ কিৰিলি, অৰ্ধশতাধিক নিখোজ, দৈনিক অগ্ৰদূতে ব্ৰহ্মপুত্ৰত ফেৰী নাৱৰ মুখামুখি সংঘৰ্ষ, দৈনিক জনমভূমিয়ে শিশু মহিলাসহ অৰ্ধশতাধিক যাত্ৰী সন্ধানহীন, দ্য চেণ্টিনেলে স্কোৰ্ছ মিছিং ইন ফেৰী কেপচাইজ, আমাৰ অসমে নিমাতীঘাটৰ আৰ্তনাদ, অসমীয়া খবৰে নিমাতীঘাটত শোকাবহ ফেৰী দুৰ্ঘটনা, অসমীয়া প্ৰতিদিনে ফেৰীত নাছিল লাইফ জেকেট, যাত্ৰীক দিয়া নাছিল টিকট, দ্য আছাম ট্ৰিবিউনে অভাৰ 50 ফিয়াৰ ড্ৰ'নেড এছ ফেৰীজ কলিত, দৈনিক অসমে নিমাতীঘাটত দুখন নাৱৰ দুৰ্ঘটনা আদি শিৰোনামেৰে বাতৰি প্ৰকাশ কৰে। ভাৰতৰত্ন ডঃ ভূপেন হাজৰিকাৰ 95 সংখ্যক জন্মদিন উদযাপনৰ বাতৰিটো দৈনিক অসমে উপজা দিনত সোধা কণ্ঠৰ বন্দনা, দ্য আছাম ট্ৰিবিউনে ৰিচ ট্ৰিবিউট পেইড টু ডঃ ভূপেন হাজৰিকা, নিয়মীয়া বাৰ্তাই গীতে মাতে উপজা দিনত সোধা কণ্ঠক স্মৰণ ৰাজ্যবাসীৰ, দৈনিক অগ্ৰদূতে 95 সংখ্যক জন্মদিনত ৰাজ্যজুৰি সোধা কণ্ঠক স্মৰণ, দৈনিক জনমভূমিয়ে 3খন বিশ্ববিদ্যালয়ত চৰকাৰে প্ৰতিষ্ঠা কৰিব ডঃ ভূপেন হাজৰিকা আসন আদি শিৰোনামেৰে বাতৰি প্ৰকাশ কৰিছে। কালি ৰাজ্যজুৰি মহাপুৰুষ শংকৰদেৱৰ তিৰুভাৱ তিথি পালন কৰা সম্পৰ্কীয় বাতৰিটো আমাৰ অসম, নিয়মীয়া বাৰ্তা, দৈনিক অসম, অসমীয়া খবৰ আদি কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ এক চমু অৱলোকন। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ পুনৰ এবাৰ। যোৰহাটৰ নিমাতীঘাটৰ সমীপত সংঘটিত নাও দুৰ্ঘটনাত ব্ৰহ্মপুত্ৰত ডুব যোৱা 87গৰাকী লোকক এই পৰ্যন্ত জীৱন্তে উদ্ধাৰ অভিযান অব্যাহত। নাও দুৰ্ঘটনা সম্পৰ্কত চৰজমিন বুজ লোৱাৰ উদ্দেশ্যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ঘটনাস্থলীলৈ ৰাওনা। ৰাজ্যৰ জনজাতি লোকসকলৰ সমস্যাসমূহ মীমাংসা কৰাৰ বাবে 3জনীয়া সদস্যৰ কেবিনেট কমিটি গঠনৰ বিষয়ে মুখ্যমন্ত্ৰী ঘোষণা। ৰাজ্যত কোভিড পৰিস্থিতি ক্ৰমাৎ উন্নত, দৈনিক সংক্ৰমণৰ হাৰ 0.65% হ্ৰাস আৰু টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেটৰ বাবে 15জনীয়া ভাৰতীয় দলটো ঘোষণা। এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।